আজি শ্বেয়াৰ কৰিছোঁ ধূপ পিঠা বা মালপোৱাৰ ৰেচিপিটো। সৰুৰে পৰা ঘৰত যেনেকৈ বনোৱা দেখি আহিছোঁ তেনেকৈয়ে বনাইছোঁ আৰু ষ্টেপ বাই ষ্টেপ মই মায়ে বনোৱা নিচিনাকৈ ৰেচিপিটো ফ'ল' কৰিছোঁ। কেইটামান টিপছ আছে, সেইকেইটা ফ'ল' কৰিলে খুব ধুনীয়া হয় পিঠাকেইটা। অৱশ্যে ঠাই বিশেষে এইবিধ পিঠাৰ নামো বেলেগ বেলেগ হয়। আমাৰ ফালে মালপোৱা বা ধূপ পিঠা বুলিয়ে আমি কওঁ। আপোনালোকৰ ফালে বাৰু এইটো কি পিঠা বুলি কয় কমেণ্ট এটা কৰি জনাবচোন। এয়া মই পিঠাগুড়িখিনি খুন্দি লোৱা মাত্ৰ আধা ঘণ্টামান হৈছে। এতিয়া মই এই কেঁচা পিঠাগুড়িয়ে পিঠাখিনি বনাই ল'ম। ৰ'দত শুকুৱাই থোৱা পিঠাগুড়িও খুব ধুনীয়াকৈ বনাব পাৰিব। আৰু জোখখিনি ল'বৰ কাৰণে মই এনেকুৱা এটা ডাঙৰ চাইজৰ কাপ ব্যৱহাৰ কৰিছোঁ। এনেকৈ জোখ এটা লৈ সামগ্ৰীখিনি ব্যৱহাৰ কৰিলে পিঠাটো খুব পাৰফেক্ট হয়। আপোনালোকে নিজৰ সুবিধা অনুসৰি গোটেই সামগ্ৰীখিনি জোখখিনি ল'বৰ কাৰণে এটা ষ্টীলৰ গ্লাছ, বাতি বা মগ এটাও ছেট কৰি ল'ব পাৰে। পিঠাখিনি বনাবৰ কাৰণে আজি মই 2 কাপ পিঠাগুড়ি ব্যৱহাৰ কৰিম। প্ৰথমতে 1 কাপ পিঠাগুড়ি দিলোঁ, এতিয়া মই আৰু 1 কাপ পিঠাগুড়ি ইয়াতে দি ল'ম। এয়া দ্বিতীয় কাপ পিঠাগুড়িও এয়া মই দি ল'লোঁ। পিঠাখিনিত ব্যৱহাৰ কৰিবৰ কাৰণে গুড়খিনি এতিয়া প্ৰথমতে গলাই ল'ম। যিটো কাপেৰে পিঠাগুড়িখিনি জুখিছিলোঁ সেইটো কাপেৰে ইয়াতে মই 1 কাপ গুড় দিছোঁ আৰু 1 কাপ গুড় গলাবৰ কাৰণে 1 কাপতকৈ অলপ কম পানী দিছোঁ। এইবিধ পিঠা বনাবৰ কাৰণে গুড়খিনি একেবাৰেই পগাব নালাগে। মাত্ৰ গুড়খিনি ভালকৈ পানীৰে সৈতে মিক্স হৈ যোৱালৈকে এইখিনি গৰম কৰি লৈছোঁ আৰু গুড়খিনি মাজে মাজে এনেকৈ লৰাই আছোঁ। গুড়খিনি মোৰ খুব ভালদৰে গলি গৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু এই গুড়ৰ পানীখিনি ভালকৈ ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছোঁ। গুড়ৰ পানীখিনি খুব ভালদৰে ঠাণ্ডা হৈ গ'ল। এতিয়া মই গুড়ৰ পানীখিনি এবাৰ চেকি ল'ম, কাৰণ গুড়ত যথেষ্ট অপ্ৰয়োজনীয় থাকে, গতিকে এনেকৈ চেকি লোৱাটো ভাল হয়। এয়া মই গুড়ৰ পানীখিনি চেকি ল'লোঁ আৰু ইয়াত বেছি লেতেৰা নাছিলে অৱশ্যে। এতিয়া পিঠাগুড়িখিনি ভালকৈ গুলি ল'ম। প্ৰথমতে অলপ অলপকৈ গুড়ৰ পানী দি পিঠাগুড়িখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ। পিঠাৰ কাৰণে বেটাৰটো বহুত বেছি ডাঠো হ'ব নালাগে আৰু বহুত বেছি আমি পাতলাও কৰিব নালাগে। বেছি ডাঠ হ'লে পিঠাটো ভালদৰে নিসিজিব ভিতৰটো আৰু ভালকৈ নুফুলিবও, কেঁচা কেঁচা টাইপৰ হৈ থাকিব। আৰু পাতলা হ'লেও তেলত দিয়াৰ লগে লগে গোটেই পিঠাটো ভাঙি যাব। এতিয়া এই পিঠাগুড়িখিনিতে মই আৰু 2বিধ সামগ্ৰী এড কৰিছোঁ। তেতিয়া পিঠাটো বহুত কেইদিন কোমল হৈ থকাৰ লগতে ভাল হৈ থাকিব। আধা কাপ ইয়াতে মই চুজি দিলোঁ আৰু ইয়াতে মই দিছোঁ আধা কাপ এয়া ৰঙা আটা। মায়ে যেতিয়াই এই পিঠাটো বনায় তেতিয়া এমুঠি বা দুমুঠিমান এনেকৈ আটা দিয়ে আৰু অকণমান এনেকৈ চুজিও মিক্স কৰি দিয়ে। এতিয়া ইয়াতে মই বাকী থকা গুড়ৰ পানীখিনিও দি ল'ম। অকণমান ইয়াতে নিমখ দিছোঁ, আধা চামুচতকৈ কম নিমখ ব্যৱহাৰ কৰিছোঁ। এতিয়া ইয়াতে গুড়ৰ পানীখিনি দি আকৌ ভালদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ। ইয়াতে মই টোটেল 1 কাপ গুড় ব্যৱহাৰ কৰিছোঁ, গতিকে 1 কাপ গুড়ত মিঠাটো নৰ্মেলেই হয়, বহুত বেছিও মিঠা নহয়। যদি আপোনালোকে অকণমান বেছি মিঠা দিওঁ বুলি ভাবে তেতিয়া ইয়াতে 1.5 কাপ গুড় ব্যৱহাৰ কৰিব। এতিয়া গোটেই গুড়ৰ পানীখিনি দি ভালকৈ মিক্স কৰিছোঁ আৰু বেটাৰটো যথেষ্ট ডাঠ হৈ আছে। এতিয়া ইয়াতে আৰু অকণমান মই ঠাণ্ডা পানী দি আকৌ বেটাৰটো ভালকৈ মিক্স কৰি লৈছোঁ। ঠাণ্ডা পানীৰ সলনি ইয়াতে গাখীৰো দি ভালকৈ মিক্স কৰিব পাৰে। আৰু অকণমান পানী দিলোঁ, বেছি ডাঠ যেন লাগিছে। আকৌ ভালকৈ মিক্স কৰি লৈছোঁ আৰু এই বেটাৰখিনি মই দুপৰীয়া 12টামান বজাত গুলিছোঁ। এতিয়া এইখিনি এনেকৈয়ে খুব ভালকৈ মিক্স কৰি প্ৰায় 8ৰ পৰা 9 ঘণ্টাৰ কাৰণে মই এইখিনি ফ্ৰিজত ৰাখি দিম। তেতিয়া বেটাৰখিনি ভালকৈ ছেট হৈ পৰিব। বেছি যদি গৰম নহয় তেতিয়া আপোনালোকে পাকঘৰতে খুব ধুনীয়াকৈ ঢাকি ৰাখিব পাৰিব। এতিয়া মই এইখিনি ফ্ৰিজত ৰাখি দিম। এতিয়া ৰাতি 8টামান বাজিছে। পিঠাগুড়িখিনি মই ফ্ৰিজৰ পৰা উলিয়াই অলপ নৰ্মেল হ'ব দিলোঁ, বেছি ঠাণ্ডা হৈ আছে।
ফ্ৰিজৰ পৰা উলিওৱাৰ পিছত মই এইখিনি আৰু 45 মিনিটমানৰ কাৰণে বাহিৰতে থৈ দিছিলোঁ। এতিয়া পিঠাগুড়িখিনিৰ টেম্পাৰেচাৰটো নৰ্মেল হৈ আছে। এতিয়া ইয়াতে আৰু অলপকৈ পানী এড কৰি দিছোঁ। ফ্ল'য়ি কনচিষ্টেঞ্চিৰ বেটাৰ এটা প্ৰস্তুত কৰি লৈছোঁ। আৰু ইয়াতে মোৰ পানী টোটেল 1.5 কাপ ব্যৱহাৰ হৈছে। যিটো কাপেৰে পিঠাগুড়ি লৈছিলোঁ সেইটো জোখতেই মই পানীৰ জোখটো আপোনালোকক কৈ দিছোঁ। পিঠাৰ কাৰণে আমাৰ বেটাৰটো ৰেডি হৈ গ'ল। আধা চামুচ বেকিং পাউডাৰ আৰু এচামুচ ইয়াতে চফ দিলোঁ। কেঁচা চফ ব্যৱহাৰ কৰিছোঁ। ভালকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ। আৰু পিঠা ভাজিবৰ কাৰণে মই তেলখিনি আগতীয়াকৈ খুব ভালদৰে গৰম হ'ব দিছোঁ। তেলখিনি ভালকৈ গৰম হৈছে নাই চেক কৰিবৰ কাৰণে বা তেলৰ টেম্পাৰেচাৰটো সঠিক হৈছে নাই চাবৰ কাৰণে এনেকৈ অকণমান দি চাব। দিয়াৰ লগে লগে যেতিয়া এনেকৈ ওপৰলৈ উঠি আহিছে তাৰমানে তেলৰ টেম্পাৰেচাৰটো ঠিকে আছে। এইবিধ পিঠা ভালকৈ ফুলিবৰ কাৰণে তেলৰ টেম্পাৰেচাৰটো একুৰেট হোৱাটো খুবেই প্ৰয়োজনীয়। গতিকে এনেকৈ অকণমান দি আগতে চেক কৰি চাব। বেছি ঠাণ্ডা তেলতো পিঠাটো একেবাৰে নাভাজিব। সৰু হেতা এখনেৰে মই প্ৰথম হেতা পিঠা দিলোঁ আৰু দিয়াৰ মই লগে লগেই গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিছোঁ। মানে জুইটো একেবাৰে কমায়ো ৰখা নাই আৰু একেবাৰে বঢ়ায়ো দিয়া নাই। ওপৰে ওপৰে এনেকৈ অলপ তেল ছটিয়াই দিছোঁ আৰু চব পিঠাটো খুব ধুনীয়াকৈ ফুলি আহে। এই পিঠাবিধ বনাওঁতে বেটাৰটো এটা নিৰ্দিষ্ট জোখত গুলি লোৱাটো খুবেই প্ৰয়োজনীয়। গতিকে একেবাৰতে পানী ব্যৱহাৰ নকৰিব। অলপ অলপকৈ পানী দি বেটাৰটো খুব ধুনীয়াকৈ গুলাৰ পাছত বেটাৰটো আমি ৰেষ্ট দিয়াটো খুবেই দৰকাৰী। মই আগতে দেখোঁ মাক সৰুতে যেতিয়া মায়ে ৰাতিপুৱা গুলে তেতিয়া বেটাৰখিনি গুলাৰ পিছত ফ্ৰিজত ৰাখি আকৌ সন্ধিয়া সময়ত বনায়। আৰু যদি সন্ধিয়া গুলে তেতিয়া ৰাতিপুৱাহে বনোৱা দেখোঁ। প্ৰথমটো পিঠা মোৰ ৰেডি হোৱাৰ পিছত একেদৰে মই দ্বিতীয় পিঠাটো দি ল'লোঁ আৰু তেলৰ টেম্পাৰেচাৰটো একুৰেট হোৱাটো খুবেই প্ৰয়োজনীয়। এয়া মোৰ দ্বিতীয় পিঠাখনো চাওক খুব ধুনীয়াকৈ ফুলিছে। আৰু ইয়াতে মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ৰিফাইনৰ সলনি মিঠাতেলতো খুব ধুনীয়াকৈ বনাব পাৰিব। এনেকৈ বনাই থাকোঁতে প্ৰায় দেখা যায় তেলৰ টেম্পাৰেচাৰটো কেতিয়াবা বহুত বেছি হৈ পৰে। এনেকৈ বহুত বেছি টেম্পাৰেচাৰটো যদি বনায় তেতিয়া পিঠাটো ওপৰতো সোনকালেই ৰঙচুৱা হৈ পৰিব বা অলপ ক'লা টাইপৰ হৈ পৰে, কিন্তু ভিতৰটো গৈ ভালকৈ নিসিজে। সেইটো সময়ত গেছটো অফ কৰি তেলৰ টেম্পাৰেচাৰটো অলপ ডাউন কৰি ল'ব। আৰু তেলখিনি যেতিয়া অলপ ঠাণ্ডা হয় মানে যেতিয়া মিডিয়াম গৰম হয় সেইটো টেম্পাৰেচাৰতে পিঠাখিনি আকৌ এটা এটাকৈ ফ্ৰাই কৰি ল'ব। এতিয়া মই এটা পিঠা একেবাৰে ওচৰৰ পৰা আপোনালোকক এনেকৈ বনাই দেখুৱাই দিছোঁ। একেদৰে মই বাকী পিঠাখিনিও এনেকৈয়ে গোটেইখিনি প্ৰস্তুত কৰি ল'ম। পিঠাৰ ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। এয়া মই গোটেই পিঠাখিনি এয়া ভাজি ল'লোঁ। ৰেচিপিটো যদি চাই ভাল পাইছে লাইক কৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব। আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে মোৰ ইউটিউব চেনেলটোত আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ফেচবুকৰ পেজটো ফ'ল' কৰিব পাৰিব। এতিয়া মই এটা পিঠা এনেকৈ ফালি আপোনালোকক ভিতৰটো দেখুৱাই দিছোঁ। খুব ধুনীয়াকৈ পিঠাখিনি সিজিছে আৰু এনেকৈ অলপমান আটা দি দিলে পিঠাটো বেছি হেল্ডিহে হয়। গতিকে মই এনেকৈ আটা আৰু চুজি দিয়েই যেতিয়া বনাওঁ তেনেকৈয়ে বনোৱা হয়। আপোনালোকে আগতে যদি এনেকৈ বনোৱা নাই এবাৰ ট্ৰাই কৰি চাব আৰু ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত জনাব।